অখা মহাভারত সেদিরাজ শিশুপাল নিশ্চয় হখা মোরই ভয়ত স্বর্গৰ দেৱতা মত্যৰ মানৱ আৰু পাতালৰ বাহুকী ধৰা ধৰে হৈ কম্পমান অখা মোৰই দুবাহুৰ জৰিয়তে সমগ্ৰ সেদি ৰাজ্য মই কৰিছো শাসন নিশ্চয় নিশ্চয় হখা এই সকলোৱে মোক এক ছত্ৰী সম্ৰাট হিচাপে কৰিছে ঘোষণা হখা হখা আনন্দ কৰা উৎসৱ কৰা মহোৎসৱ কৰা হখা হখা কুণ্ডিল কোঁৱৰীৰ হেনো পাতিছে স্বয়ংবৰ অতি আনন্দৰ কথা হখা তুমিও কিন্তু মোৰ লগত যাব লাগিব হখা মই যাব লাগিব তাতোতকৈ আনন্দৰ কথা হখা দেৱঋষি নাৰদে গৈ বুঢ়া ৰজা ভীষ্মকক লোভ দেখুৱাই কৈছে ৰুক্মিণীৰ হেনো বিবাহ হ'ব স্বয়ং নাৰায়ণৰ লগত কি ক'লে গৰখীয়া ল'ৰা সেই কৃষ্ণৰ লগত ঘৃণনীয় সেই প্ৰস্তাৱ বন্ধু মোৰ ৰুক্মবীৰে কৰি পদাঘাত আহ্বানিছে মোক স্বয়ম্বৰ সভালৈ আৰু কি জানা হখা ইমানতে কৃষ্ণ হ'ল তুৰতে বিদুৰ মাতিছে গোপনে মোক প্ৰদনী প্ৰত্যিকা কি লিখিছে জানা হখা কি লিখিছে জানা আহা ভাই শিশুপাল আগ্ৰহে আছো বাট চাই কুণ্ডিল ৰাজকন্যা তোমাৰ ভাগ্যৰ ইয়াকে ভাগ্য বুলি কয় হখা ইয়াকে ভাগ্য বুলি কয় যাৰ ফলে বৃহস্পতি পুত তাৰ পথত নবৈ গুণ হখা বহু ৰজা মহাৰাজা আহিব সাজপাৰ কৰি মনোহৰ মই কিন্তু যাম হখা বৰবেশ সাজি নিশ্চয় হখা নিশ্চয় ভুৱন মোহন মুৰি ৰূপৰ বলত লভিম ৰুক্মিণী সুন্দৰীক মই বিনা যত্নে হখা দেখি মোৰ অপৰূপ ৰূপ মুগ্ধ হ'ব কুণ্ডিল কোঁৱৰী গকুলৰ শ্ৰীকৃষ্ণই 1600 গোপিনীক মতলীয়া কৰিছিল আমাৰ চেদিৰাজ মহাৰাজে 216 গোপিনীক মতলীয়া নকৰি নেৰে নহয় এই কৃষ্ণ চন্দ্ৰ এইবাৰ তোমাৰ লগত আৰু আমাৰ একাদশ
ঘৰত বৃহস্পতি নলবা সেই কৃষ্ণৰ নাম অতিকে নিজ এই গোৱাল কৃষ্ণ হীনভাৱে কটালে সি গোৱালৰ ঘৰত আজি আকৌ সি ৰাজদণ্ডধাৰী এই সকলো সম্ভৱ সখা ভাগ্যৰ বলত মুহূৰ্ততে পূৰ্বৰ স্মৃতি সকলো পাহৰি মুহূৰ্ততে পূৰ্বৰ স্মৃতি সকলো পাহৰি এনে অসম্ভৱ আশা বহি ৰাখিছ মন দুৰচাৰ গোপিনীৰ বস্ত্ৰ চোৰ কলিয়া ৰাখাল কোনে ৰক্ষা কৰে মোৰ হাতৰ পৰা মই ল'ব নোৱাৰো কৃষ্ণ নহয় মই তোমাৰ সখা মহাভাৰত নকৰিবা সখা এই দিয়া মাৰ্জনা কৰিবা ভুল হ'ল শুনি সেই কৃষ্ণৰ নাম হেৰুৱাই পেলালো মই হিতাহিত জ্ঞান সখা দুৰ্লভ ৰুক্মিণী নিধি পাওঁ যদি মই ভাগ্যৰ বলত জীৱনৰ ধন সম ৰাখিম বুকুত সাৱতি করুণা টুটকীয়া নাৰদ মুৰি জোকাৰি জোকাৰি কৃষ্ণৰ নাম লৈ এফালে আহি আছে প্রণাম দেবরিখি सर्वेशां कल्याणमस्तु দেবরিখি সেদিরাছি গোপাল দেবরিখি বহুত দিন দেখা নাই তোমাক সেইভাবে এবাৰ চাই যাওঁ বুলি আহিলো আৰু কোৱাচোন কেনে আছা তুমি হে দেবরিখি শ্রীচৰণৰ আশীষ লৈ আছো দাস কুশলে তোমাৰ স্পৰ্শমণি কপালত লিখা আছে যাৰ কি হ'ব পাৰে অমংগল তাৰ যথাৰ্থতে তুমি এই নন্দৰ কাননৰ ঘাই হয় ৰূপে গুণে সুবিষ্ঠ বচনে পৃথিৱীৰ মানুহক তুমি ৰাখিছা বোলাই প্ৰাণাধিক চেদিৰা শ্ৰীগোপাল যথাৰ্থতে দেবৰিখি পৃথিৱীৰ পাৰিজাতেই তুমি দেবরিখি গুণগ্ৰাহী হস্তগ্ৰাহী আপুনি সকলো জানে হক সেই কক দেবরিখি কেবা হেতু আহিলা তুমি এই চেদি ৰাজ্যলৈ ঠিক অতি ঠিক গুণীয়েহে গুণী মূল বুজে হাপেহে হাপৰ ঠেং দেখে সখা দেবরিখি নমস্য আমাৰ দেবরিখি বাৰু হে গোপাল দেবরিখি তুমি মোৰ অতিকে মৰম হয় তাত আছে জানো কিবা সন্দেহ নাই প্ৰভু নাই নাই যদি শুনা নালাগে কৰিব তুমি বিদৰ্ভ ভ্ৰমণ দেবরিখি কিন্তু কিয় কাৰণ বিদৰ্ভত ফুলি আছে যি পাহি কুসুম তাৰ বাবে গৰাকী হ'ব নোৱাৰা তুমি তাৰ উপযোগী নহয় তুমি হে দেবরিখি চেষ্টাৰ অখাদ্য আছে জানো কিবা এই জগতৰ মাজে আছে দেবরিখি সেই হয় কৰ্মফল আৰু মই দিব্য দৃষ্টিৰ পৰা জানিব পাৰিছো ৰুক্মিণী জন্ম হৈছে কিন্তু কেৱল কৃষ্ণৰ বাবে অসম্ভৱ দেবরিখি কুণ্ডিলৰ
ৰাজলক্ষ্মী জয়লক্ষ্মী যেনে তেনে কৰি হ'লেও মোৰ কৰিবই লাগিব আৰু সেইবাবে দেৱৰীখি বিদৰ্ভৰ উপস্থিতি মোৰ নিতান্তই কামনা সেই দেৱৰীখি নকৰা বাৰণ দেৱৰীখি চাই ল'ম ভালদৰে মই কিদৰে সেই গোৱাল কৃষ্ণই লাভ কৰিব পাৰে শিশুপাল নিপতিৰ কুকুৰ ৰতন শুনা শিশুপাল যদিহে নুশুনা তুমি মোৰ বচন অৱশ্যে যাব পাৰিবা তুমি স্বয়ম্বৰৰ সভালৈ কিন্তু তাত মৰ্ম ঘাটি পাবা অপমান দেৱৰীখি প্ৰাণধিক মোৰ সেই কুণ্ডিল কুঁৱৰী দাসী হ'ব সেই ব্ৰজৰ গোপৰ দেৱৰীখি কিদৰে চাই থাকিম মই অন্তৰ্যামী মুনিবৰ নকৰা বাৰণ তুমি মোৰ মিনতি নিৰ্বোধ শিশুপাল দেৱৰীখি যদিহে মোৰ কথা নুশুন তই যাব পাৰ স্বয়ম্বৰ সভালৈ কিন্তু শুন যদিহে নিজৰ কল্যাণ কামনা কৰিছ তথাপি নাযাবি তই স্বয়ম্বৰ সভালৈ অসম্ভৱ ঋষি অসম্ভৱ কুণ্ডিলৰ ৰাজকন্যা মই যেনে তেনে কৰি মোৰ কৰিবই লাগিব আৰু সেইবাবে যাম মই বিদৰ্ভ ৰাজ্যলৈ তাৰ পাছত আছে যত কৃষ্ণৰ ভক্ত কৃষ্ণৰ হবে সকলোকে কৰি ধ্বংস উদ্ধাৰ কৰি আনিম মই ৰুক্মিণী সুন্দৰী যদিহে মোৰ কথা নুশুনা অৱশ্যে যোৱা তুমি স্বয়ম্বৰ সভা ফলাফল কিন্তু ফল নাথা বিভুৰ হাত মই এতিয়া বিদায়হে মাগিছো শিশুপাল বন্দী হইলে কালিন্দী ভুমুৰা জুইত বন্দী হইলে চগা তুমি বন্দী হইলা দম্ভ অহংকাৰ নিচিনি কৃষ্ণ মায়া নিচিনি কৃষ্ণ মায়া নে কি কোৱা মহাভাৰত কিনো কম সখা নকলেও নোৱাৰো ফটা মুখ কলেও লাগে ভকতৰ দোষ সখা এই কপটীয়া নাৱত মুনিটো দেখিছো পেটে পেটে কৃষ্ণৰ ফুলি আহে বৰ উপকাৰীটো ওলাবলৈ আহিছে আমাৰ চেদি ৰাজক ভঙাই গোৱালৰ ৰজালৈ বাট মোকলাবলৈ আহিছে মুখত অমৃত পেটত গৰল অকা কেনে পালে সখা জোকৰ মুখত যে চোন পৰিলে বাৰু সখা আমি এতিয়া কুণ্ডিল যাত্ৰা কৰোঁ বোলা ওৰ চুৰি বৈছে সিংহ বোলা ৰুক্মিণী ৰুক্মিণী তুমি মোৰ সখা মহাভাৰত এই চেদিৰাজ শিশুপাল থাকোতে জীয়াই কাৰ দুবাহুৰ শক্তিত আছে লাভ কৰিবলৈ ৰুক্মিণী সুন্দৰী বোলা সখা